নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে যুদ্ধৰ বাবে সাজু হোৱা। ভাৰতে পুনৰ এপ নিষিদ্ধ কৰাৰ পিছতে পিপলছ লিবাৰেশ্যন আৰ্মীক এই নিৰ্দেশ চীনৰ ৰাষ্ট্ৰপতি জিনপিঙৰ। পুনৰ ভাৰতৰ বিৰুদ্ধে যুদ্ধৰ ভাবুকি দিলে চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙে। লাডাখ সংকট চলি থকাৰ মাজতে ভাৰতে পুনৰ চীনৰ 43টাকৈ মোবাইল ফোনৰ এপ নিষিদ্ধ ঘোষণা কৰাৰ বিষয়টোত প্ৰতিক্ৰিয়া ব্যক্ত কৰি চীনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে দেশখনৰ সেনাক সামৰিক সামৰ্থ্য বৃদ্ধিৰ লগতে শত্ৰুপক্ষক পৰাভূত কৰিব পৰাকৈ যুদ্ধৰ বাবে সাজু থাকিবলৈ নিৰ্দেশ দিছে। চেণ্ট্ৰেল মিলিটেৰী কমিশ্যনৰ এখন বৈঠকত অংশগ্ৰহণ কৰি জিনপিঙে কয় যে ভাৰতে বাৰম্বাৰ চীনৰ এপ নিষিদ্ধ কৰি বিশ্ব বাণিজ্য সংস্থাৰ নীতিক উলংঘা কৰি আহিছে। তেওঁ কয় যে ভাৰতে এতিয়ালৈকে 4 বাৰ চীনৰ এপ নিষিদ্ধ কৰিছে। এয়া আন্তঃৰাষ্ট্ৰীয় নীতিৰ পৰিপন্থী বুলি তেওঁ স্পষ্ট কৰি দিয়ে। ভাৰতৰ সৈতে সীমা বিবাদ নিষ্পত্তিৰ ক্ষেত্ৰত চীনে সদায় শান্তিপূৰ্ণ পন্থাত বিশ্বাস কৰে বুলি উল্লেখ কৰি জিনপিঙে কয় যে ভাৰতে চীনৰ কোম্পানীসমূহৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় বিধি মানি চলিলেহে দুয়োখন দেশৰ সম্পৰ্ক মজবুত হৈ থাকিব। উল্লেখযোগ্য যে ভাৰত চৰকাৰৰ তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে অলপতে চীনৰ 43টাকৈ মোবাইল এপ নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। তথ্য প্ৰযুক্তি আইনৰ অধীনৰ 69A ধাৰাৰ অধীনত এই মোবাইল এপসমূহ দেশত নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ভাৰত চৰকাৰে। মূলত দেশৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতাৰ প্ৰতি ভাবুকি কঢ়িয়াব পৰা বিভিন্ন ধৰণৰ বিষয়বস্তু সন্নিৱিষ্ট হোৱা বুলি কাৰণ দৰ্শাই ভাৰত চৰকাৰে তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে এই মোবাইল এপকেইটা দেশত নিষিদ্ধ কৰাৰ সিদ্ধান্ত লৈছিল। বন্ধুসকল, তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে ফুটবলৰ গল্ডেন বয় ডিয়েগ মাৰাডোনা আৰু নাই, শোকস্তব্ধ বিশ্বৰ ক্ৰীড়া জগত। এটা অপ্ৰত্যাশিত দুখবৰে জোকাৰি গৈছে বিশ্বৰ ক্ৰীড়া জগতক। কিংবদন্তী ফুটবলাৰ ডিয়েগ মাৰাডোনা আৰু নাই, হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু খাবুটিলে প্ৰসিদ্ধ ফুটবলাৰগৰাকীয়ে। ঈশ্বৰৰ হাতৰ জৰিয়তে 1986 চনত বিশ্ব ক্ৰীড়া জগতত খলকনি তোলা মাৰাডোনা যোৱা নিশা হঠাতে হৃদৰোগত আক্ৰান্ত হয়। তেওঁক লগে লগে বুইনৰ্ছ আয়াৰ্ছৰ এখন চিকিৎসালয়লৈ নিয়া হয় যদিও চিকিৎসকে তেওঁক মৃত ঘোষণা কৰে। আৰ্জেণ্টিনাৰ কিংবদন্তী ফুটবলাৰগৰাকীৰ মগজুত ৰক্ত গোট মৰাৰ ফলত যোৱা মাহত তেওঁৰ এটা অস্ত্ৰোপচাৰ কৰা হৈছিল। ইয়াৰ পিছতে তেওঁ সুস্থ হৈ উঠিছিল যদিও যোৱা নিশা হঠাতে উশাহ লোৱাত কষ্ট পাবলৈ ধৰে আৰু চিকিৎসালয়লৈ নিয়াৰ পিছতে তেওঁৰ মৃত্যু ঘটে। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে অসমত পুনৰ 182 জন লোকৰ দেহত ধৰা পৰিছে মহামাৰী কভিড-19 পজিটিভ। ৰাজ্যত আকৌ 182 জন লোকৰ দেহত ধৰা পৰিছে কভিড-19 পজিটিভ। ইয়াৰে 64 জন লোক কামৰূপ মেট্ৰৰ। এতিয়ালৈকে অসমত কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা 212,021 জনলৈ বৃদ্ধি পাইছে। ইফালে কালিৰ দিনটোত সুস্থ হৈছে 117 জন লোক। এতিয়ালৈকে ৰাজ্যত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 207,763 জনলৈ বৃদ্ধি পাইছে। আনহাতে চিকিৎসাধীন হৈ আছে 3,277 জন ৰোগী। উল্লেখযোগ্য যে এতিয়ালৈকে ৰাজ্যত মৃত্যু হোৱা লোকৰ সংখ্যা 978 জনলৈ বৃদ্ধি পাইছে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে তামিলনাডুত খুন্দা মাৰিলে নিভাৰ ধুমুহাই, চেন্নাই পুডুচেৰীত ধাৰাসাৰ বৰষুণ। শক্তিশালী সাগৰীয় ধুমুহা নিভাৰে ঘণ্টাত প্ৰায় 110 কিলোমিটাৰ বেগেৰে তামিলনাডু আৰু পুডুচেৰীত যোৱা নিশা প্ৰৱেশ কৰে। ধুমুহাজাকে নিশাৰ ভিতৰতে মহাসংহাৰৰ সৃষ্টি কৰাৰ আশংকা কৰা হৈছিল যদিও সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে বিশেষ ক্ষতিসাধন হোৱা নাই বুলি জানিব পৰা গৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ চেন্নাইস্থিত কাৰ্যালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি নিভাৰ ধুমুহাৰ প্ৰভাৱত তামিলনাডুকে ধৰি পুডুচেৰীৰ বিস্তীৰ্ণ অঞ্চলত ধাৰাসাৰ বৰষুণ আৰম্ভ হৈছে। ধুমুহাজাকৰ শক্তি ক্ৰমাৎ কমি আহিছে। ধুমুহাজাকৰ আগমনৰ পৰিপ্ৰেক্ষিতত তামিলনাডুৰ কোডালাৰ আৰু চিদাম্বৰম অঞ্চলত 6টা NDRF বাহিনীৰ দল সাজু কৰি ৰখা হৈছিল বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে। একেদৰে সাগৰৰ পাৰত বাস কৰা 1.46 লাখ লোকে চৰকাৰে স্থাপন কৰা 1,516টা আশ্ৰয় শিবিৰত ৰখাৰ ব্যৱস্থা কৰা হৈছে। সাগৰৰ কাষৰীয়া ৰাজ্য উৰিষ্যাত নিভাৰ ধুমুহাৰ প্ৰভাৱ পৰিছে বুলি বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে। 25 নৱেম্বৰৰ দিনা ধুমুহাজাকে তামিলনাডুৰ মাল্লাপুৰম অঞ্চল পাৰ হৈ ৰাজ্যখনৰ মূল ভূখণ্ডলৈ ধাৱমান হৈছিল। ধুমুহাৰ আগমনৰ বাবে সতৰ্কতামূলক ব্যৱস্থা হিচাপে সাগৰত মাছ মৰা নিষিদ্ধ কৰা হৈছে। পদুচেৰীত যোৱা নিশা 9 বজাৰ পৰা 144 ধাৰা জাৰি কৰি সকলো লোককে ঘৰৰ ভিতৰত থাকিবলৈ কোৱা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সংকটৰ সময়ত সকলোকে ধৈৰ্য ধৰিবলৈ কোৱাৰ লগতে প্ৰয়োজনীয় সকলো সহায়ৰ আশ্বাস দিছে। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে 7 আৰু 10 ডিচেম্বৰত 4খন জিলাত স্থানীয় বন্ধ ঘোষণা ৰাজ্য চৰকাৰৰ। বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল চমুকৈ BTC-ৰ নিৰ্বাচনৰ বাবে বাক্সা আৰু ওদালগুৰি জিলাত 7 ডিচেম্বৰ আৰু কোকৰাঝাৰ আৰু চিৰাং জিলাত 10 ডিচেম্বৰ তাৰিখে উক্ত স্থানত স্থানীয় বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। এই 2টা দিনত উক্ত জিলাসমূহত চৰকাৰী বেচৰকাৰী স্থানীয় সংস্থা শিক্ষা প্ৰতিষ্ঠান বেংককে ধৰি ব্যৱসায়িক প্ৰতিষ্ঠান চাহ বাগান আৰু উদ্যোগসমূহ বন্ধ থাকিব।
প্রথম আর দ্বিতীয় পর্যায়ত বিটিসিত নির্বাচন অনুষ্ঠিত হব। প্রথম পর্যায়ত 8 ডিসেম্বর সোমবার রাতেপুয়া 7:30 আবিলি 4:30 নির্বাচন অনুষ্ঠিত হব। প্রথম পর্যায়ত যদিহে কিবা কারণত পুনের ভোটগ্রহণ করবলগিয়া হয় তেন্তে 8 ডিসেম্বর রাতেপুয়া 7:30 আবিলি 4:30 ভোটগ্রহণ অনুষ্ঠিত করা হব। প্রথম পর্যায়ত ওদালগুড়ি আর বাক্সা জেলাত ভোটগ্রহণ অনুষ্ঠিত হব। দ্বিতীয় পর্যায়ত কোকরাঝার আর চিরাং জেলাত ভোটগ্রহণ অনুষ্ঠিত হব। 12 ডিসেম্বর শনিবার রাতেপুয়া 8 বজাৰ বিটিসি নির্বাচনের ভোটগণনা হব। উল্লেখযোগ্য যে করোনা ভাইরাসের সংক্রমণের বাবে বিটিসি নির্বাচন পিছুয়াই দিয়া হয়েছিল। বন্ধুসকল, তারপর 6 নম্বর খবরটিয়ে হয়েছে পাকিস্তানের হিরোইন হওয়া অস্ত্র কড়িয়াই অনা শ্রীলঙ্কার নাও জব্দ করলে ভারতীয় উপকূলরক্ষী বাহিনীয়ে। করাচির হিরোইন হওয়া অস্ত্র শস্ত্র কড়িয়াই অনা এখন নাও জব্দ করেছে ভারতীয় উপকূলরক্ষী বাহিনীয়ে। তামিলনাড়ুর উপকূলত ভারতীয় উপকূলরক্ষী বাহিনীয়ে প্রায় 100 কিলোগ্রাম হিরোইন, 5টা পিস্তল আর স্যাটেলাইট ফোন সহ বৃহৎ নাওখন জব্দ করে। জব্দ করা নাওখনত উক্ত মাদক দ্রব্যবর পাকিস্তানের করাচির শ্রীলঙ্কা হয়ে অস্ট্রেলিয়ালে লৈ যাওয়া হয়েছিল বলে জানিপরা গেছে। প্রকাশিত তথ্য অনুসরি বিশেষ সূত্রে ভারতীয় চোরাংশ সংস্থাসমূহে পাকিস্তানের অস্ত্রসহ মাদক দ্রব্য সরবরাহ করার খবর আগতীয় লাভ করেছিল। সেই তথ্য তথা খবরের ভিত্তিতে যা 17 নভেম্বরের ভারতীয় উপকূলরক্ষী বাহিনীয়ে সমুদ্রত নিশ্চিত তালাচী অব্যাহত রাখিছিল। জানিব পৰা মতে বৃহৎ নাওখনৰ গৰাকী হৈছে ফাৰ্নাট নামৰ শ্ৰীলংকাৰ নেগম্ব চহৰৰ এগৰাকী নাগৰিক। ভাৰতীয় উপকূলৰক্ষী বাহিনীয়ে নাওখনক জব্দ কৰাৰ লগতে চালকসহ 6জন লোকক আটক কৰে। ধৃত লোককেইজনক ভাৰতীয় চোৰাংচোৱা সংস্থাবোৰে জেৰা আৰম্ভ কৰিছে। ভাৰতীয় উপকূল বাহিনীয়ে নাওখনত বৃহৎ পৰিমাণৰ মাদক দ্ৰব্যসহ অস্ত্ৰ শস্ত্ৰ জব্দ কৰাটোৱে প্ৰমাণ কৰিছে যে সমুদ্ৰ পথেদি পাকিস্তানে বেআইনী কামৰ লগত সন্ত্ৰাসবাদী কাম কাজ অব্যাহত ৰাখিছে। বন্ধুসকল, তারপর 7 নম্বর খবর এটিয়া হয়েছে ভারতীয় গুগল পে ব্যবহারকারী সকলের ভাল খবর। গুগলে ঘোষণা করিলে এই কথা, গুগলে দিলে ভারতীয় গুগল পে ব্যবহারকারী সকল সুখবর। ভারতীয় ইউজার সকলে গুগল পে দ্বারা ধন হস্তান্তর করিলে মাসুল ভরিব নালাগে। বুধবারে গুগলে এই কথা ঘোষণা করেছে। কিছুদিনের পূর্বে গুগল পে জড়িয়ে ধন হস্তান্তর করিলে ইউজার সকলে অতিরিক্ত মাসুল ভরিব লাগিব বলে খবর উলাইছিল। বুধবারে গুগলে স্পষ্ট করে দিছে যে ভারতীয় গুগল পে ইউজার সকলে মাসুল ভরিব নালাগে। গুগলে লগতে কয় যে আমেরিকার ইউজার সকলে গুগল পে দ্বারা ধন হস্তান্তর করিলে মাসুল ভরিব লাগিব। উল্লেখযোগ্য যে গুগলে নতুন করে ডিজাইন করার গুগল পে দুটা ভার্জন সম্পূর্ণ করে তুলিছে। এই ভার্জন দুটা হয়েছে ক্রমে অ্যান্ড্রয়েড আর আইওএস। অ্যান্ড্রয়েড টু গুগলে রিডিজাইন করেছে আর আইওএস টু করেছে অ্যাপলে। অহা বছৰৰ পৰা গুগল পেৰ 2টা ভাৰ্জন আমেৰিকাত মুকলি কৰা হ'ব আৰু মাৰ্কিন ইউজাৰসকলে গুগল পে ব্যৱহাৰৰ বাবদ মাচুল ভৰিব লাগিব। সংস্থাটোৱে ঘোষণা কৰি কয় যে গুগল পেৰ পিয়াৰ টু পিয়াৰ পেমেণ্ট সুবিধা অহা 2021 চনৰ জানুৱাৰী মাহত বন্ধ কৰা হ'ব। গুগল পেৰ ৱেব এপটোক সংস্থাটোৱে বন্ধ কৰিছে। আগন্তুক বৰ্ষৰ পৰা পে ডট গুগল এপৰ জৰিয়তে ধন হস্তান্তৰ কৰাটো বন্ধ কৰিব সংস্থাটোৱে। ইয়াৰ বিপৰীতে ধন হস্তান্তৰ কৰিবলৈ ইউজাৰসকলে কেৱল গুগল পে ব্যৱহাৰ কৰিব লাগিব।